প্ৰথম কথা মই শিলচৰৰ ৰাইজক এটা অভিযোগ দিব বিচাৰিছো যে শিলচৰত বিজেপিৰ যিজন প্ৰাৰ্থী তেখেতে অসমত ব্ৰিটিছৰ দৰে এটা অসম বিৰোধী ষড়যন্ত্ৰত লিপ্ত হৈছে ব্ৰিটিছে যেনেকে ব্ৰিটিছে যেনেকে গোটেই অসমৰ মানুহক কানি খুৱাই পেলাই বৰবাদ কৰিব বিচাৰিছিল পৰিমল শুক্লবৈদ্য ডাঙৰীয়াই আবকাৰী মন্ত্ৰী হোৱাৰ পিছত অসমৰ গাঁৱে গাঁৱে চুবুৰীয়ে চুবুৰীয়ে মদৰ দোকান খুলি অসমীয়া যুৱ প্ৰজন্মক ছাত্ৰ ছাত্ৰীক ভৱিষ্যতৰ সংস্থাপন চাকৰি বাকৰি দিয়াৰ বিপৰীতে মদৰ বটল হাতত তোলাই দিবৰ কাৰণে ষড়যন্ত্ৰ লিপ্ত হৈছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছিলে যে অসম ভাৰতবৰ্ষৰ ভিতৰত পাঁচখন টপ ৰাজ্যৰ ভিতৰত এখন হ'ব এতিয়া অসম এক নম্বৰ কিহত হৈছে হায়েষ্ট মদৰ দোকান থকা ৰাজ্যৰ নাম হৈছে ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ বেছি মদৰ দোকান থকা ৰাজ্যখনৰ নাম হৈছে অসম আটাইতকৈ বেছি নাৰী নিৰ্যাতন হোৱা ৰাজ্যখনৰ নাম হৈছে অসম আটাইতকৈ বেছি নিবনুৱা চৌত্ৰিছ লাখ নিবনুৱা থকা ৰাজ্যখনৰ নাম হৈছে অসম আজি যি অৰুণোদয় কথা কয় তেওঁলোকে ভোট ভিক্ষা খুজিছে আমি কংগ্ৰেছ দলে সিদ্ধান্ত লৈছোঁ যে আমি ক্ষমতা পোৱাৰ এশ দিনৰ ভিতৰত প্ৰত্যেক মাহৰ ন তাৰিখে ন লখিমী নামেৰে আমি প্ৰতিগৰাকী সাধাৰণ মহিলাক জাত পাত ধৰ্ম বৰ্ণ নিৰ্বিশেষে আমি পঁচিছশ টকাকৈ দিম বিজেপিয়ে বিজেপিয়ে ইলেক্ট্ৰিচিটি বিল এতিয়ালৈকে সাত বাৰ বহাইছে আমি কংগ্ৰেছ দলে সিদ্ধান্ত লৈছোঁ আমি ক্ষমতা পোৱাৰ লগে লগে সাধাৰণ পৰিয়ালক আমি দুশ ইউনিট বিজুলী বাতি ফ্ৰীকৈ দিম আমি দুশ গেছ চিলিণ্ডাৰ এইটো অকল আমি অসমত কোৱা নাই আমি কৰ্ণাটকত ৰাজস্থানত তেলেংগানাত আমি পাঁচশ টকাত চিলিণ্ডাৰ দি আছোঁ আৰু আমি কংগ্ৰেছে পাঁচশ টকাত চিলিণ্ডাৰ দিম আমি গোটেই দেশত দিম অসমতো দিম আজি যি ধৰণে আদৰ্শবিহীন মূল্যবোধবিহীন ৰাজনীতি কৰিছে এই ৰাজনীতি অসমৰ ভৱিষ্যতৰ কাৰণে ভাল নহয় আচ্ছা